আজি আমাৰ প্ৰিভিলেজ কমিটি এসেম্বলি প্ৰিভিলেজ কমিটি মিটিং আছিল আৰু আমাৰ ফালৰ পৰা আমি এটা কমপ্লেইন সেই সময়ত দিছিলোঁ মঞ্জিত মহন্ত ডাঙৰীয়াৰ বিৰুদ্ধে তেখেতে কৈছিল যে তেখেতে ৰিটেন দিছিল বা প্ৰেছ এড্ৰেছ কৰিছিল বা প্ৰেছত দিছিল কংগ্ৰেছৰ পেডত এজ এ চিফ স্পক্সমেন অফ দ্য কংগ্ৰেছ এনেকৈ এটা পেডত দিছিল যে আমাৰ পাঁচজনকে বিধায়ক চিফ মিনিষ্টাৰ লগত এসেম্বলিৰ পৰা গৈ ৰাতিপুৱা ছটা বজাত গৈ তেখেতক লগ কৰিছে আৰু তেখেতক ভোট বিক্ৰী কৰা বুলি এটা অভিযোগ আনিছিল সেইটোত আমি বিধায়কৰ বিশেষ অধিকাৰ ভংগ হোৱা বুলি এটা নোটিচ দিছিলোঁ এসেম্বলিত আৰু সেইমতে নোটিচত তেখেতসকলে আমাৰ এসেম্বলিয়ে আমাৰ এইটো এগ্ৰি কৰিছে এসেম্বলিত আমাৰ এলাও কৰিছে নোটিচটো একচেপ্ট কৰিছে আৰু তাৰ প্ৰথম মিটিং আজি প্ৰিভিলেজ কমিটিৰ ফাৰ্ষ্ট মিটিং আছিল আমাৰ নুমল মমিন ডাঙৰীয়াৰ সভাপতিত্বত এটা প্ৰিভিলেজ কমিটি মিটিং আছিল তাতে কংগ্ৰেছৰ সদস্য আছিল ইউ ডি এফৰ আছিল বিজেপিৰ আছিল ইউ পি পি এলৰ আছিল বি পি এফৰ আছিল চব পাৰ্টিৰে আছিল তাত এটা সিদ্ধান্ত হ'ল যে আমি নেক্সট উইদিন 15 ডেইজ আমি এটা নোটিচ তেখেতলৈ জাৰি কৰিছোঁ জাৰি কৰাৰ কাৰণে এটা সিদ্ধান্ত হৈছে আমনিমাছলি সেই সিদ্ধান্ত মতে তেখেতে 15 দিনৰ ভিতৰত যি অভিযোগটো অনা হৈছিল সেই অভিযোগটো তেখেতৰ সঁচা নে মিছা তেখেতে সেই অভিযোগটো একচেপ্ট কৰে নে নকৰে সেই সম্পৰ্কে এটা নোটিচ 15 দিনৰ পিছত দিব দিয়া হৈছিল সেই নোটিচ পোৱাৰ পিছত তেখেতে কি আনচাৰ দিয়ে সেই আনচাৰৰ ভিত্তিত আমাৰ এইটো এসেম্বলিয়ে এই কমিটিয়ে এসেম্বলিলৈকে এইটো ৰেফাৰ কৰিব তাৰপিছত পৰৱৰ্তী কাৰ্যসূচী আৰম্ভ হ'ব এইখিনিলৈকে আজি সিদ্ধান্ত হৈছে কিন্তু এতিয়া এ আই ডি এফৰ ষ্টেণ্ডটো বৰ্তমান কি আছে সেই বিষয়টোক লৈ আমাৰ ষ্টেণ্ডটো ভেৰি ক্লিয়াৰ যে তেখেতে কৈছিল যে ৰাতিপুৱা 6টা বজাত আমাৰ বিধায়কসকলে গৈ মুখ্যমন্ত্ৰীক লগ ধৰি ভোটটো বিক্ৰী কৰাৰ কথাটো উত্থাপন কৰিছিল কিন্তু চিফ মিনিষ্টাৰ তাতেও ৰেজিষ্টাৰ থাকে চিফ মিনিষ্টাৰ তাতে চিচি কেমেৰা আছে আমাৰ প্ৰত্যেকটো বিধায়ক হলৰ পৰা কোন সোমায় কোন ওলায় তাতেও চিচি কেমেৰা আছে আমাৰ গেটত চিচি কেমেৰা আছে কোনটো গাড়ীত গ'ল কোন গ'ল ক'ৰ পৰা গ'ল কি অথেণ্টিচিটি তেখেতৰ হাতত আছে এইবিলাক প্ৰমাণ কৰিবৰ কাৰণে আমি এসেম্বলিত দাবী উত্থাপন কৰিছিলোঁ তাৰপিছত তেখেতে এজ এ কংগ্ৰেছৰ স্পক্সমেন হিচাপে কংগ্ৰেছৰ পেড ইউজ কৰি যিটো কাম কৰিছিলে আল্টিমেটলি আমাৰ দলটোক হেয় প্ৰতিপন্ন কৰিবৰ কাৰণে কৰিছিল আৰু সেই সময়ত আমি বিধায়কসকলে আমি এইটো আপত্তি জনাইছিলোঁ যে এইটো এটা এডভকেটৰ প্ৰতি এটা চৰম অৱমাননা আৰু এটা অন্যায়মূলক কথা সেই কথাটো মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াও সেই মুহূৰ্তত আপোনালোকক জানে মুখ্যমন্ত্ৰী ডাঙৰীয়াও কৈছিল যে মোৰ তাত আহিবৰ কাৰণে তাত এপ্লিকেশ্যন কৰিব লাগে এডভান্স পাৰ্মিশ্যন লাগে আৰু তাত চি চি কেমেৰা ঘৰৰ সন্মুখতো আছে ভিতৰতো আছে গেটতো আছে চবতে আছে কেতিয়া গ'ল কেনেকৈ গ'ল মুখ্যমন্ত্ৰীৰ বাসভৱনত চৰকাৰী বাসভৱনত গৈছোঁ এই যিটো অভিযোগ সেই অভিযোগটো আমি আমাৰ দলৰ প্ৰতি এটা চৰমভাৱে বা আমাৰ বিধায়ক কেইজনৰ প্ৰতি 5জনৰ প্ৰতি 6জনৰ প্ৰতি চৰমভাৱে এটা অপমানসূচক কথা আছিল সেইটো আমি দাবী জনাইছিলোঁ আৰু আশা ৰাখিছোঁ নিশ্চয় দুটকা দুট পানীকে পানী হৈ যাব